স্বাগতম জনাইছোঁ মোৰ এই আজিৰ বিডি ভিডিঅ'ত আজিৰ ভিডিঅ'টোত ৰিজনিঙৰ কেইটামান কুৱেশ্যন আলোচনা কৰা হ'ব চ' আশা আশা কৰোঁ যে ভিডিঅ'টোৰ লগত থাকিব আপোনালোকে চি ষ্টাৰ্ট কৰিছোঁ আজি হ'ল যে সাদৃশ্যমূলক অনুমান অভিক্ষা মানে এনালজি টেষ্ট ঠিক আছে ছ' আগতে মই এইটোৰ বিষয়ে অলপ প পঢ়ি দিওঁ যে সাদৃশ্যমূলক অনুমান অভিক্ষা অথবা সামানুপাতিক প্ৰশ্ন অংকশাস্ত্ৰত থকা সমানুপাতৰ ধাৰণাৰ পৰা অহা যে গণিতত এটা লেচন আছে যিটো কি সমানুপাত হা হাঁ সমানুপাতৰ এটা লেচন পাইছিলা নে নাই সমানুপাত হা এই কিবা যে পঢ়িছিলো না ফাইভ ইজ টু ছিক্স এটা সমানুপাত যে থাকিছে ৰেচিঅ' হা সেইটো লেচনৰ পৰা আহিছে এইটো লেচন এনালজি টেষ্ট ত' এনেকুৱা প্ৰশ্ন পদত থকা প্ৰথম আৰু দ্বিতীয় পদৰ মাজৰ সম্পৰ্ক আৱিষ্কাৰ কৰি এনেধৰণৰ সম্পৰ্ক তৃতীয় আৰু চতুৰ্থটোৰ মাজত স্থাপন কৰিব লাগে মানে চাৰিটা চাৰিটা ষ্টেপ থাকে প্ৰথম দুটা যোৰ ছেকেণ্ড দুটা যোৰ ঠিক আছে প্ৰথম দুটা যোৰত যেনেকুৱা এটা ৰিলেশ্যন মানে ইষ্টাব্লিছ হৈ আছে হা তেনেকুৱা ৰিলেশ্যন ছেকেণ্ডটোত ছেকেণ্ডটোত ছেকেণ্ডটো যোৰতো ইষ্টাব্লিছ কৰিব লাগিব ঠিক আছে ছাপ'জ প্ৰথমটোত কি আছে যে কিবা পানীৰ তলৰ উদ্ভিদৰ কিবা প্ৰাণীৰ কথা কৈছে দুটা কি হয় প্ৰাণীৰ পানীৰ তলৰ উদ্ভিদ হয় ঠিক আছে ত' ছেকেণ্ডটোতে কি হ'ব সেই তাৰ লগত ৰিলেটেড সেইটো সেইটো জাতিৰ মানে কিবা প্ৰাণী হ'ব বুজা মানে তাৰে প্ৰথমটো যোনটো ৰিলেশ্যন দেখুৱাব টিট ছেকেণ্ড ছেকেণ্ড তাতেও সেইটো যে প্ৰয়োজনীয় উত্তৰটো বহু বিকল্পৰ বাছনিত দিয়া থাকে আৰু যোনটো উত্তৰ আমাক দিব লাগিব তাতে বহুতকেইটা অপশ্যন থাকিব ঠিক আছে উল্লেখ যে সাদৃশ্যমূলক অনুমান অভীক্ষা এটাৰ বিষয়বস্তু সাংখ্যক শাব্দিক জীৱ জগত অংশ আৰু সমগ্ৰ ধাৰণাকে আদি কৰি যিকোনো ধৰণৰ হ'ব পাৰে আৰু যোনটো আমাৰ আমি যোনটো অনুমান কৰিম ঠিক আছে সেই অনুমানটো কিহৰ পৰা হ'ব পাৰে সাংখ্যক শব্দ সংখ্যামূলক হ'ব পাৰে শব্দমূলক হ'ব পাৰে জীৱ জগতৰ পৰা সেইবিলাক নাম চাম আহিব পাৰে কিছুমান অংশৰ কথাও আহিব পাৰে আৰু সমগ্ৰ ধাৰণা আৰু বহু আৰু ইয়াৰে ওপৰত ধাৰণা বা বেলেগ এটা বেলেগ ধৰণৰ যিমানেই আছে ধাৰণাৰ ওপৰত আহিব পাৰে ধাৰণা কৰি লৈছে এনেকুৱা ধৰণৰ চ' কুৱেশ্যন এনচাৰ হ'ব পাৰে চ' মন কৰিবলগীয়া যে সাদৃশ্যমূলক অনুমান অভিক্ষা এটাৰ প্ৰশ্ন সমাধান কৰাৰ বাবে যৌক্তিক সামৰ্থৰ দৰকাৰী আটাইতকৈ বেছি আৰু অকল যে কুৱেশ্যনটোৱে যে ইমান দৰকাৰী উত্তৰটোৱে যে দৰকাৰী সেইটো নহয় আৰু সেইখিনি সেই এন্সাৰটো যে বাহিৰ হ'ব সমগ্ৰ এনচাৰটো গোটেই এন্সাৰটো কিয় ওপৰত ভিত্তি কৰিব বেছিকৈ যুক্তিৰ ওপৰত বেছি ভিত্তি কৰিব ঠিক আছে অকল যুক্তিৰ ওপৰতহে বেছি ভিত্তি কৰে ঠিক আছে চ' প্ৰথম কুৱেশ্যনটো আমি চাইছোঁ মই লিখি দিছোঁ চাবা হা চেষ্টা কৰিব চেষ্টা কৰিবা কিতাপ কিতাপৰ লগত কি লগাইছে পুথিভঁৰাম ঠিক আছে তো মাছৰ লগত কি আহিব মাছৰ লগত কি আহিব অপশ্যন নাই হা পানী সাগৰ যাদুঘৰ একুৰিয়াম ঠিক আছে একুৰিয়াম একিয়ামক এতিয়া কিবা কৈছে কিন্তু একোৰিয়াম তোমাৰ কি হ'ব চাগে একোৰিয়ামতো আৱদ্ধ হৈ থাকে মাছ তোমাৰ আৱদ্ধ কৰি ৰাখে সেইটোক একোৱুৰিয়াম বুলি কয় ঠিক আছে একুৰিয়াম একিয়াম ঠিক আছে চাও নিগনিৰ লগত কি দিছে মেকুৰী নিগনিৰ লগত মেকুৰী এতিয়া মাখিৰ লগত কি হব হিচিকাৰ কি হিচিকাৰ দীৰ্ঘিকাৰ হয় মেকুৰীৰ লগত হেনা মেকুৰী লগত দীৰ্ঘিকাৰ ভুল কৰিছে মাখিৰ লগত কি হ'ব মাখিৰ লগত কি হ'ব অপশ্যন আছে এন্দুৰ প্ৰাণী মকৰা ঘোঁৰা নিগনি যদি কি হয় মেকুৰী হয় নিগনিৰ লগত যদি মেকুৰী হয় মাখিৰ লগত কি হ'ব এন্দুৰ প্ৰাণী মকৰা ঘোঁৰা মকৰা হ'ব মকরা এটা তো বুঝি পাইছে বেশি আর একুরিয়াম টু তো ভালকে মনত রাখি পাইতো যে একুরিয়ামত মাছ আবদ্ধ থাকে সেকেন্ড হইছে থার্ড হইছে ডক কেনেল ডক কেনেল কেনেল এই থাকার জায়গা যত থাকে ডগ টেল থাকে যত থাকে ডগ ক্যানেল বুলি কয় আর পিক পিক কত থাকিব পিক মানে গাহরি গাহরি কত থাকিব তেনা হলে এভিয়ারি শীত স্টে কট কুট এই তোমার স্টে থাকিব এছ টি ৱাই ষ্টাই এনেকৈ কয় এইবিলাক মনত ৰখাৰ কথা হা ষ্টে নহয় ষ্টাই বুলিও ক'ব পাৰা ষ্টাই যেনেকৈ এফ এল ৱাই ফ্লাই হয় না ফ্লাই হয় না তেতিয়া কি হ'ব ষ্টাই হ'ব ঠিক আছে মনত ৰাখিবা হা ডগটো কেনেল হয় আৰু পিকটো ষ্টাই হয় হা স্টাই মানে যত মানে যত গাহরি রাখে সে ঠাইক স্টাই বলে কয় বুঝছা যে গরু যে রাখে যত সে মানে কাউসেট বলে কয় হ্যাঁ গরু যত রাখে তা কাউসেট বলে কয় তারপর আছে এইটার লগত কি হয়েছে এইটটি ওয়ান তো সিক্সটি লগত কি আইব আমাক একচুৱেলি এনেকৈ লিখা দৰকাৰ হয় নহ'লে নিমিব কি হ'ব এইটো তোমাক ভাঙি দিয়া হা এইটো হ'ব তোমাৰ টু কিউব বুইছ না 2 क्यूब बुली पाइसना एटो 2 क्यूब दो 2ৰ পিছত কি আছে 3 আছে না 3 টু দা 4 এটো 2 দিশা এটো 3 দিশা ঠিক আছে এটো ধৰবো তুমি 4 এটো ধৰবো তুমি 5 ওপৰত কি আছে 2 3 ফোর আছে হব থ্রি ফোর এনেকে বুঝি পাইসা টু কিউব মানে জানা টু কিউব মানে দুই তিনবার পূরণ হয়েছে একবার দুই তনবার বুঝে পাইস না সিক্স নহব তিনবার যোগ করলে হে ছয় হব পূরণ করলে আট হব দুই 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 গুণ কিমান হয় চারি চারি দুই গুণ কি হব হল না এইট ঠিক হেনি কেবার পুরন আছে চারিবার তিন তিনি তিন তিনি তিন তিনি হল না তিন তিন গুণ ন ন গুণ সাতাইশ আর সাতাইশ গুণ একাশি সাবা সাতাইশ গুণ সাত তিন গুণ একুশ দুই দু তিন গুণ ছয় আট একাশি হল না এইটু আর এটা হব ফোর কিউব ফোর কে বা পূরণ চারি চার গুণ চাৰি চাৰিগুণ ষোল্ল ষোল্ল চাৰিগুণ চৌষষ্ঠি আৰু এইটো যদি পূৰণ কৰিব নোৱাৰা যে ষোল্ল পূৰণ চাৰি কিমান হ'ব যদি নাহে না কেনেকৈ কৰিবা এইটো পোন্ধৰ বনাই দিয়া পোন্ধৰ পোৰণ চাৰি পোন্ধৰ চাৰিগুণ কিমান হয় দুটা পোন্ধৰ ত্ৰিছ হয় চাৰিটা পুৰণত ষাঠিও বনোৱা হা আৰু ইয়াতে যে চা চাৰি যে এক যে কমাই দিছা কমলা না কমি গল না চারি চারিবার ষোলো আছিল না চারিবার এক যোগ করে দিয়া ষাঠি হয়ে গেল না প্লাস চারি যে চৌষষ্ঠি হয়ে গেল এনে মিলাব এই বেলে কথা এনে মনত রাখবা যে চারি চারিগুণ ষোলো ষোলো চারিগুণ চৌষষ্ঠি ঠিক আছে চৌষষ্টি হল আর এতে পাঁচ কেবার পর নব চারিবার পরবগুণ পঁচিশ পাঁচগুণ এশ পঁচিশ পঁচিশ এশ পঁচিশ পঁচ গুণ এশ পঁচিশ ছয়শ হুম মিস পাঁচ পাঁচগুণ পঁচিশ ওর পাঁচ দুই পাঁচ দুগুণ দশ বারো আক এক বাঁচিলে এক পাঁচগু পাঁচ ছয় ছয়শ তো ইযাতে হবে তোমার ছয়শ অপশন ডি ঠিক আছে আৰু এইটো যিটো প্ৰব্লেম হৈছে ন এইটো যিটো প্ৰব্লেম হৈছে প্ৰথমতে কৰিব পাৰা যে এইটো কি কি কৰিব পাৰি আমি ভাঙি কেনেকৈ ভাঙিব পাৰি ঠিক আছে চাবা এইটোক তই এইটোত আঠ আছে এইটো ন আছে এইটোক আমি ন ন গুণ একাশী কৰিলোঁ এইটোত কি আছে আঠ আছে আঠ আঠ গুণ চৌষষ্ঠি কৰিলোঁ ন চ' এনেকৈ নিমিলে হেনা কোনো এটা পৰ্যায় নাহে ষ্টেপ নাহে হেনা ত' এইটো আমি ব্যৱহাৰ নকৰিলোঁ আকৌ ভাঙি দিয়া এইটো আমি স্কুৱাৰ কৰিব পাৰোঁ না স্কুৱাৰটো নহয় ন কিউব কৰিব পাৰোঁ ন কিউব কৰি দিছোঁ তেনেহ'লে এইটো যদি কিউব কৰিছোঁ এইটো আমি কিউব কৰিব লাগিব চ' এইটো কিউব আমি আগতে এইটোৰ কাৰণে আমাক কি জানিব লাগিব এই স্কুৱেৰবিলাক জানিব লাগিব আগতে হা টু স্কুৱাৰ কিমান হয় ফ'ৰ স্কুৱাৰ কিমান হয় ফাইভ স্কুৱেৰ কিমান হয় হা থ্ৰী স্কুৱেৰ কিমান হয় এইবিলাক জানিব লাগিব জানানা জানা হ'ব এইটো বুজি পাইছানা নুবুজিলে ক'বা মোক বুজাই দিম আকৌ আৰু অলপ কিছুমান অলপ কিছু লিখি ৰাখা লিখাচোন অলপ মই কৈ দিছোঁ ও ওৱান স্কুৱেৰ কিমান হ'ব ওৱান হ'ব ওৱান ওৱান ইণ্টু ওৱান মানে ওৱানেই হ'ব হৈছে এক গুণে হয় না টু স্কুৱেৰ কিমান হ'ব ফ'ৰ থ্ৰী স্কুৱেৰ ছিক্স নহ'ব নাইন হ'ব তিনি তিনি গুণ হ'ব ন ফ'ৰ স্কুৱাৰ সিক্সটিন চারে চার গুণ হলো হয় না নাইসা ফাইভ স্কোয়ার টোয়েন্টি ফাইভ আগে গেছে না সিক্স স্কোয়ার সাতশো গণ ছত্রিশ হয় না নাই তাহলে সেভেন স্কোয়ার ফৰ্টি নাইন এইট স্কুৱাৰ ছিক্সটি ফ'ৰ নাইন স্কুৱাৰ এইটি ওৱান আৰু টেন স্কুৱাৰ কিমান হ'ব টেন স্কুৱাৰ দহ দহ গুণ এশ হয় নাই এশ বুজিছা এইকেইদাম পাৰিবা পাৰিবা না লিখিবা লিখা নহ'লে লিখা সেইটো থৈ দিয়া তুমি পিছত বাই কৰি বাই কৰিব পাৰিবা বাই কৰি কৰি বাই কৰিবা বুজিছানা তেতিয়ালৈকে পষ্ট কৰি দিওঁ সেইখিনি লিখা হ'ল আৰু অলপকেইটা দিওঁ মই ইলেভেন স্কুৱেৰ ওৱান টুৱেণ্টি ওৱান এঘাৰ এঘাৰ ওৱান টুৱেলভ স্কুৱাৰ ওৱান ফ'ৰ্টি ফ'ৰ থাৰ্টিন স্কুৱাৰ ওৱান কিউবোৰ এইটো ওৱান ছিক্সটি থ্ৰী আছিল না থাৰ্টিন স্কুৱাৰ কিমান আছিলে মনত নাই মই নাইন তিনি তিনি ওৱান ছিক্সটি নাইন ওৱান ছিক্সটি নাইন ফ'ৰ্টিন স্কুৱাৰ এইটো হ'ব ওৱান নাইণ্টি ছিক্স কিজানি

এইবিলাক মনত ৰাখিব লাগিব ছেভেনটিন স্কুৱাৰ চৈধ্য ওৱান টু এইটি নাইন ঠিক আছে

ঠিক আছে টুৱেণ্টি স্কুৱাৰ কি হ'ব ফ'ৰ হাণ্ড্ৰেড হৈছে কি গুড এইখিনি মুখস্থ কৰিবা আজি হা যোনবিলাক নেতা আছে সেইবিলাক তুমি ঘৰতে মুখস্থ কৰি ল'বা এতিয়া কিউবোৰ কেইটা আলোচনা কৰোঁ ঠিক আছে একৰ পৰা বিছলৈকে থাকক থাকক নেক্সট টাইম আৰু বিশৰ পৰা ত্ৰিছলৈকে মই দি দিম ঠিক আছে সেইটো আৰু দহ দহ আৰু দহ দহ লাইন কৰি আৰু বেলেগকৈ দি দিম ঠিক আছে তাৰ লগত এড কৰি লোৱা আগতে এইখিনি ক্লিয়াৰ কৰি লোৱা হা এতিয়া কিউবোৰকেইটা লৈ লোৱা ওৱান কিউব ইকুৱেলটো কিমান হ'ব ওৱান কিউব ইকুৱেলটো কিমান হ'ব তিনি হ'ব তিনি কেনেকৈ হ'ব তিনিটা এক পূৰণ কৰিলে কিমান হ'ব দুটা এক পূৰণ কৰিলে কিমান হয় এক গুণ এক এক গুণ এক কিমান হয় এক পূৰণ এক পূৰণ এক কিমান হ'ব এক এক গুণ এক আকৌ এক এক গুণ একেই হ'ব দুইকৈ হ'ব লাখ বাৰ পূৰণ কৰিলে সেই একেই হ'ব এক এটা কিমান হ'ব এক মানে এটা কিমান হব এক হব আকো এক কেটা আছে এটা আছে হে এক হব না নাই পুরন মানে কি এই যে পাঁচ পুরন দুই যে কুড়ি তার মানে কি পাঁচ কেটা আছে দুটা বাস আছে হয়েছে না দুটা বাস আছে পাঁচ কেটা আছে দুটা বাস আছে দশ হয়েছে না আক দুই কেটা আছে পাঁচটা আছে একটা দুটা তিনটা চারিটা পাঁচটা বুঝা হ্যাঁ পুরনো অর্থ হুম তো ওয়ান কিউব হব ওয়ান টু কিউব কি হব টু কিউব এই যে দুই কেইটা আছে তিনিবাৰ ফ্ৰম কৰিব লাগিব দুই দুই গুণ চাৰি চাৰি দুই গুণ আঠ থ্ৰী কিউ কিমান হ'ব তিনি তিনিগুণ নাইন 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 থ্ৰী যা টুৱেণ্টি চেভেন কি কইছ দেখুন এদিন ক্লাস কি শিকি সারি সারি গুণ আচ্ছা কিউ মো যে ম্যাথ একেবারে না একেবারে হস মানে মানুহে ভয় পাই থাকে কিউ কি হবাগত না 16 সারি গুণ কি

তিনি নি পঞ্চাশেরপরা হাত বাদ দিলে থ্রি ফোরটি থ্রি এইট বাইরে হব সাত ন গুণ তেষষ্টি সাত ন গুণ তেষ্টি ছয় সাত চারি গুণ আঠাইশ ছয় আঠাইশ ছয় আঠাইশ ছয় থার্টি ফোর বুঝছে না থ্রি ফোরটি থ্রি এইট কিউব তুমি লিখি মানে বাইর করে দিচ্ছ চৌষষ্টি আটগুণ চারগুণ বত্রিশ বত্রিশ ছয়গুণ আটচল্লিশ আটচল্লিশ ফিফটি ওয়ান কোথা না ফাইভ টুয়েলভ নাইন কিউ কিমান হ'ব লিখিব পাৰিছানে লিখা লিখা লিখিলো একাশী আঠ বাহত্তৰ আৰু লিখিমান আছে টেন কিউব কিমান হ'ব এইটো তুমি কোৱাচোন টেন কিউব টেন কিউব কিমান হ'ব এই এনেকৈ এনেকৈ বাৰী কৰে টেন কিউব টেন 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 বুজিছা না এক পুৰা এই জিৰোবিলাক বাদ দিয়া ঠিক আছে বাদ দিছানা এক এক গুণ এক আৰু এক গুণ এক একে হ'ব না শূন্যকেইটা আছে তিনিটা বঢ়াই দিয়া একেবাৰে সহজ পদ্ধতি বুজিছা হা এনেকৈ বাৰী কৰে লিখি লিখিছানে গোটেইখিনি লিখা লিখা চ' আমি চাৰি নম্বৰ কুৱেশ্যন লৈ আহিলোঁ আৰু এইটোৰ কাৰণে আমি যিমানখিনি ক'ব লগা হ'ল ইয়াৰ পিছত আমি এঘাৰৰ পৰা এঘাৰ কিউবৰ পৰা থাৰ্টিন কিউবলৈকে আমি শিকিম ঠিক আছে থাৰ্টি কিউবলৈকে শিকিম আমি থাৰ্টি কিউবলৈকে আমাক মুগ্ত কৰিব লাগিব একৰ পৰা ত্ৰিছৰ স্কুৱেৰ আৰু একৰ পৰা ত্ৰিছ কিউবলৈকে আমাৰ মুখস্থ ৰাখিব লাগিব ঠিক আছে আগতে এইখিনি কৰি লোৱা নেক্সট ক্লাছত আৰু এইখিনি দি দিম বাকী কুৱেশ্যন চাওঁতে হা এতিয়া ইয়াতে আমাৰ চাৰিটা কৰি কুৱেশ্যন দিছে প্ৰথমটো সেইকাৰণে মানে এইটো চাৰিটা চাৰিটা কুৱেশ্যন কৰি দিছে আমি সেইদিনা আমি শিকিছিলোঁ যে শ্ৰেণীৰ অভীক্ষা চিৰিজ টেষ্টৰ চাৰিটা কুৱেশ্যন আমি শিকিছিলোঁ তাৰ মাজত বহুতকেইটা আমি বেলেগ নিয়মকেইটাও শিকিছিলোঁ আজি শিকিলোঁ সাদৃশ্য অনুমানৰ অনুমান অভীক্ষা মানে এনালজি টেষ্ট এইটো ঠিক আছে এনালজি মানে কি হয় সাদৃশ্য সাদৃশ্য বুজি পোৱা মিল মিল ঠিক আছে মিলৰ ওপৰত ডিপেণ্ড কৰি কি কৰা হয় এতিয়া অমিল বিচৰা অভীক্ষা এতিয়া সাদৃশ্য নহয় এইটো অড ৱান আউট টেষ্ট অড ওৱান আউট টেষ্ট মানে অমিল যিটো হয় সেইটো বাহিৰ কৰিব লাগে যিটো নিমিলে সেইটোহে আমাক উলিয়াব লাগে এতিয়া আমি বেলেগ বেলেগকে কিয় কৰি আছোঁ তাতে আমাৰ ৰিজনিঙৰ যাতে ভালকৈ সোমাইজনিঙৰ যিটো ই আছে কনচেপ্ট আছে সেইটো যাতে চ' এতিয়া আমি কোনবিলাক কুৱেশ্যনবিলাক চাম অমিল যোনবিলাক আছে সেইবিলাক আমি বাহিৰ কৰিব পাৰিম হা এইটো কিছুমান পৰি লওঁ এইটো অভিকাক বৰ্গীকৰণ অভিক্ষা বুলিও কোৱা হয় এইটো আন এটা নাম বৰ্গীকৰণ বুলিও কয় যে এই অভিখ্যাত কিছুমান সংখ্যা আখৰ বা শব্দ দিয়া থাকে তাৰ পৰা অমিল বা সাদ বিসদৃশ্যটো বিচাৰি উলিয়াব লাগে ঠিক আছে তো চাৰিটা সঁহাৰি দিয়া থাকিলে তিনিটাৰ মাজত কিবা সাদৃশ্য থাকিব আৰু এটা অমিল বা বিষদৃশ বিষদৃশ হ'ব আৰু অমিলটোহে হ'ব উত্তৰ মানে কি চাৰিটা চাৰিটা টুটেল চাৰিটা থাকে হা তাৰে তিনিটা কিয় থাকিব তিনিটা দিয়া থাকিব তিনিটাৰ লগত মানে মিল থাকিব হা সেই মিলৰ লগত আৰু এটা মিল বহাব লাগিব সেই তলত মিলৰ লগত আৰু এটা মিল বহাব লাগিব কিন্তু তলত কি থাকিব অমিলকেইটা থাকিব সেই অমিল বহুতকেইটা মিল থাকিব তাৰ লগত সেই অমিলটো বাহিৰ কৰিব লাগিব পাইছা বুজি যে এই অভিজ্ঞতাত কিছুমান সংখ্যা আখৰ বা শব্দ দিয়া থাকিব কিছুমান সংখ্যা থাকি দিয়া থাকিব হা শব্দ তোমাৰ এক এক দুই তিনিবিলাক সংখ্যা আখৰ দিয়া থাকিব লেটাৰবিলাক আৰু কিমান কি শব্দ দিয়া থাকিব কিছুমান শব্দ মানে যেনেকুৱা আম কাঠাল এনেকুৱা শব্দ এটা হয় শব্দ হয় ৱৰ্ড এটা হয় তাৰ পৰা অমিল বা বিষদৃশ্য উলিয়াব লাগিব তাৰ পৰা কি যোনটো মানে অমিল হয় অড ৱান হয় সেইটো বাহিৰ কৰিব লাগিব ঠিক আছে আৰু চাৰিটা সঁহাৰি দিয়া থাকিলে তিনিটাৰ মাজত কিবা সাদৃশ্য থাকিব আৰু এটা অমিল বা বিষদৃশ্য মানে চাৰিটা অপশ্যন দিয়া থাকিব তাৰে মাজত কোনটো মানে মিল নহয় চাৰিটা অপশ্যন আছে ট'টেল তাৰ লগত মানে তিনিটা মিল থাকে আৰু এটা অমিল থাকিব সেই অমিলটো বাইদেউ ঘূৰিব লাগিব সহজেভাৱে ইয়াতো চাৰিটামান কুৱেশ্যন দিয়া আমি আলোচনা কৰি লওঁ আছে চাৰিটা কলো হা কাণ কাণ কলা কাণ কলা এটো এটা হল কলা হ্যাঁ কান কলা চকু কোনা কয় হইছে হ্যাঁ চকু চকু কোনা ঠিক আছে তিন নম্বরটা হইছে জিবা হোয়াত জিবা জিবা হোয়াত পাঁচ নম্বৰ হৈছে ভৰি খুৰা ভৰি খুৰা এইটো অমিল কোনটো হব অ কোনটো হব আৰু অমিল কলা মানে কাণেৰে নুশুনা সেইবিলাক কলা বুলি কয় ময়ে এই নাই ভরি খুঁড়া ভরি তোমার হিসাবে কি হয় ভরি খুঁড়া হয় না আর মূর হিসাবে এই শুদ্ধ হয় মূর্তু শুদ্ধ না তোমার তো শুদ্ধ আই থিঙ্ক তোমার হক কিন্তু এই নম্বর ধরি চোৱা এইটোত কি কৈছে কাণ কলাত কি কৈছে কাণ কি হয় কলা হয় মানে কি কাণে যোনবিলাক নুশুনে সেইবিলাক কলা হয় অংগ শত হৈছে না অংগ শত হৈছে ইয়াতে কি হৈছে চকু কণা চকুতে নেদেখে তাক কণা কণা বুলি কয় ন অংগশত হৈছে ন অংগ নষ্ট হৈছে ন ভৰি খোৰা ভৰিটো কি হৈছে কিবা খোজকাঢ়িব নোৱাৰে খোৰা বুলি কৈছে হৈছে অংগশত হৈছে অংগটো নষ্ট হৈছে আৰু ইয়াতে যিবাৰ সোৱাদ মানে টেষ্টৰ কথা কৈছে এতিয়া নষ্ট হোৱাৰ কথা হোৱা নাই যিবাৰ এটা যে টেষ্ট আছে সেইটো কৈছে বুজি পাইছানে কি কাৰণে বেলেগ এই তিনিটাতকৈ এইটো বেলেগ বুজিছা এইখিনিতে এইবিলাক ধৰিব লাগিব কেপাচিটিবিলাক বুজিব পৰা কি থাকিব লাগিব আই কিউ থাকিব লাগিব সেই ক'লো ন আই কিউৰ ওপৰত সেইবিলাক ডিপেণ্ড কৰে বেছিভাগ আই কিউৰ ওপৰত মাইণ্ড খৰাপা ইমান কৈ থাকা না যে মই বহুত বুদ্ধিমতী ইয়াতে খটাব লাগিব বুদ্ধিমতী হোৱা না নাই নোহোৱা না হোৱা হোৱা তেনেহ'লে এইবিলাক কৰিব লাগিব এইটো চাও জোনাকী ৰামধেনু বাহী মৃত্যুঞ্জয় এইটো মাইণ্ড কৰা

চাৰিটা ফ্ৰেণ্ড আছে এজন কি হয় লৰা হয় আৰু বাকী তিনিজন ছোৱালী হয় তেনেহ'লে এইটো মানে অমিল কোনজন হব লৰা হব হা তিনিজনৰ ছোৱালী হয় একজন মাত কি হয় লৰা হয় তেল অমিল কোনটো হ'ল ল'ৰাটো অমিল হ'ল না ল'ৰাক উলিয়াই উলিয়াই দিব লাগে এনেকুৱা তিনিটা কি আছে মিল আছে আৰু এটা অমিল আছে সেইটোক উলিয়াই দিব লাগে অড আউট অড ওৱান আউট অড ওৱান আউট টেষ্ট মৃত্যুঞ্জয় কিয় কিয় এইটো কাৰণ কোৱা অকল ক'লেতো নহ'ব না কলম থোৱা কি মিল আছে কি মিল আছে তিনিটা লগত মিল কি আছে এন্সাৰটো দিলা এনচাৰটো কি বৃত্তিত দিলা কিয় কাৰণে কলা তুমি এন্সাৰটো কেনেকে বেলেগ হা কি ইয়া যুক্তা খৰচ কাৰণে বেলেগ কৰিছা নেকি তেনেহলে কি বেলেগ ৱৰ্ড ইহঁতকে কি বেলেগ ৱৰ্ড ইহঁতৰ তিনিটাত কি আছে যে ইয়াৰ ওচৰত নাই কোনৰা কোনৰা আচ্ছা জোনাকী কি হয় কাকত হোৱা নাই কাকত হানা জোনাকী জোনাকী কাকত বা কিবা কৈছে যে হা কি হয় এইবিলাক ৰচনা কৰে যে হা সেইবিলাক ৰামধেনু ৰামধেনু এটা কি হয় কি কয় কি কি আছিলে এইবিলাক নাম কি আছিলে কাকত বুলি কয় না ৰাণধেনু কাকত নহয় কাকত নহয় আৰু এই পুথি কি কয় যে কিবা আলো আলোচনী নেকি হা জোনাকী আলোচনী আলোচনী নাই এইবিলাক আলোচনী ৰান্ধনী আলোচনী বাহি আলোচনী হয় না নাই এইবিলাক আলোচনী হয় কিন্তু মৃত্যুঞ্জয় কি হয় এটা ৱৰ্ড হয় বেলেগ এটা ৱৰ্ড হয় হয়নে নাই সেইটো মৃত্যুঞ্জয় কিবা আলোচনা আছে নেকি হা নাই সেইকাৰণেটো বেলেগ এইটো তোমাৰ অদোৱান অদোৱান হয় হৈছে হা সেইটো দিছে যে এই তিনিওটা কি হয় আলোচনী হয় বুজি পাইছা তিনিওটা কি হয় আলোচনী হয় কিন্তু এইটো কি হয় তোমাৰ ৱৰ্ড নহয় এইটো তোমাৰ এটা কিবা আছে এইটো উপন্যাস হয় এইটো এটা উপন্যাস হয় এইবিলাক মনত ৰাখিবা হৈছে তোমাৰ যে সেইবিলাকো কামত আহি আহিছে অসমীয়াৰ যে যোনবিলাক আছে অসমীয়াৰ কনচেপ্টটো ইয়াতে কামত আহি আছে উপন্যাস এই তিনিটা কি হয় আলোচনী হয় কিন্তু এইটো হয় উপন্যাস উপন্যাস আছে বুজিছা তো সেইকাৰণে এইটো বেলেগ মনত ৰাখিবা মৃত্যুঞ্জয় কি হয় এটা আলোচনী হয় আৰু যিবিলাক জোনাকী ৰান্ধেনু বাঁহী এইবিলাক কি হয় অঁ মৃত্যুঞ্জয় উপন্যাস হয় আৰু জোনাকী বাঁহী আলো বাঁহী ৰান্ধেনু এই তিনিটা কি হয় আলোচনী হয় ঠিক আছে ন নাইন টুৱেণ্টি থ্ৰী টুৱেণ্টি ছেভেন থাৰ্টি থ্ৰী এইট্টি ওৱান নাইন টুৱেণ্টি চেভেন থাৰ্টি থ্ৰী এইট্টি ওৱান কোৱা কি অমিল আছে কোৱা কোৱা

ন এইটো ন ন গুণ একাশী এইটো তি গুণ সাতাইছ এইটো তিনি পূৰণ এঘাৰ ন একো নহয় ন তিনি এঘাৰ গুণ তেত্ৰিছ হয় পিছা কিন্তু ইয়াতে নাহিল এন্সাৰটো না এতিয়া চোৱা এইটো তোমাৰ থ্ৰী স্কুৱেৰ এইটো তোমাৰ নাইন স্কুৱাৰ ন আৰু এইবিলাকতো নিমিলে ন স্কুৱাৰটো কৰিব নোৱাৰি নহয় ন এইবিলাকো নহয় স্কুৱাৰো নহ'ল এতিয়া তিনিদি গোটেইকেইটা কাটবা পাৰি ন তিনি পূৰণ হয় গোটেইকেইটা সেইটো হ'ল নহ'ল কি এইটো চোৱা নাইন পুৰণ ওৱান নাইন পুৰণ তিনি নাইন পুৰণ নাইন কি সেভেন অন্যগুণ এক আছে নয় না আর এই তো নাইন পূরণ কিব নয় নাইন নাইনের পূরণ করবেন এই তিনটাক আমি নাইনে দি পূরণ করি পারো কিন্তু এইটুকি পূরণ করব কিন্তু বেলে বাই করবই লাগবে আমাকে পিছা এটা না এটা হবই পাইছে না বুঝি তো এনেকুৱা পেটাৰ্ণেই লাগে আকৌ পিছত আৰু বহুত আহিব আৰু বেলেগ বেলেগ পেটাৰ্ণৰবিলাক চাই লোৱা টুৱেণ্টি ওৱান ছিক্সটি থ্ৰী টুৱেণ্টি ওৱান ছিক্সটি থ্ৰী থাৰ্টি নাইন এইট্টি থ্ৰী থাৰ্টি নাইন থাৰ্টি নাইন এইট্টি থ্ৰী এইটো চা কি আছে এইটোত চোৱাচোন ঠিকে কোৱা কোনটো বেলেগ হয় এইটো কৰাৰ পিছত আমি ক্লাছটো ষ্টপ ৰাখিম হা বাকীখিনি আমি বেলেগ এটা ক্লাছত কৰিম ঠিক আছে माइंड कटवा माइंड कटो तम पा बुझी पासा तरीब नारा तो ऐसे बोही बहुत करा ধৰিব নোৱাৰা নাহে কি এইটো নাকামাৰিবা এইটো ভাইৰাছ থাকে এইবিলাক কোৱা সোনকালে কোৱা সোনকালে কোৱা এই মেমৰিত ৰেম অলপ কম হ'লে কাম নহ'ব ৰেম বঢ়াব লাগিব এক্সটেণ্ড কৰিব লাগিব চোৱা এটা এটা বুদ্ধি খটাব লাগে তাতে ব্যৱহাৰ কৰিব লাগে এনেকৈ হ'ব পাৰে এনেকৈ হ'ব পাৰে এনেকৈ হ'ব পাৰে এনেকৈ হ'ব পাৰে এটা এটা হ'বই কিবা ডিফাৰেঞ্চ নহ'লেতো আমাক নিদিলাকৈ এইটো সহজ এইবিলাক প্ৰাইমেৰী বস্তু এইটো চোৱা তিনি তিনি পূৰণ সাত তিনি সাত গুণ একৈছ এইটো কিমান হ'ব আচ্ছা ডিভাইড কৰিব পাৰা না ভাগ কৰিব পাৰা হৰণ ছিক্সটি থ্ৰী ছিক্সটি থ্ৰী তিনি দি হৰণ কৰিব পাৰিবা হা ছিক্সটি থ্ৰী তিনি ইয়াতে কিমান বাৰ আছে ক'ব পাৰিবা আচ্ছা তিনি ছয়ত কিমান বাৰ আছে দুইবাৰ আছে ন এনেকৈ কাটিবা দুই লিখিলা হা আৰু তিনিত কিমান আছে একবাৰ আছে মানে তিনি ছিক্সটি থ্ৰি ট'টেল একৈছ বাৰ আছে বুজিছা কৈছা বুজি মানে একৈছ তিনি গুণ ছিক্সটি থ্ৰী এতিয়া কি ক'ব আৰু তেনেহ'লে টুৱেণ্টি ওৱান ইণ্টু থ্ৰী তিনিদি পূৰণ আছে ন এইটো তিনিদি পূৰণ কৰিব পাৰা না তিনি একৈছ গুণ ছিক্সটি থ্ৰী পাইছে মল্ড এটা কৰি লিখি দিওঁ তই গম পাবা তিনি একৈছ গুণ ছিক্সটি থ্ৰী হা আকৌ এইটো এইটো কাটিব পাৰা এইটোত কিমান বাৰ আছে ক'ব পাৰিবা এইটো থাৰ্টি নাইন থ্ৰী কিমান বাছে ক'ব পাৰা ইয়াতে একবাৰ আছে ইয়াতে তিনিবাৰ আছে কিমান বাৰ হ'ল থাৰ্টিন মানে তিনি পূৰণ তেৰ বুজিছা হ'ল ইয়াক তুমি তিনিটি ই কৰিব পাৰিছা এতিয়া এইটি থ্ৰী এইটি থ্ৰী পাৰিবা ইটুর আকার এই ফলে পড়া করিব লাগে এই ফলে পড়া না এই ফলে পড়া পারিবা তিনি আটা কিমান বার আছে ক'মান বার আছে দুই বার আছে দুই আছে কিন্তু আর বাকি কিমান রল দুই বাকী হ'ল সেই দুইটো ইয়াতে আনিলে কিমান হ'ব এইটো তেইছ হ'ব না তেইছত তিনি কিমান বাৰ আছে তিনি চাত গুণি একৈছ হয় না একৈছ হ'লে তিনি সাত বাৰ যায় ন আৰু দুই বাচি থাকে না তেনেহ'লে সম্পূৰ্ণৰূপে কাটিব নোৱাৰি না অলপ বাকী থাকে তেনেহ'লে এইটো আমি পূৰণ কৰিব নোৱাৰোঁ তিনিদি মানে মাল্টি ডিভাইড নহয় ভাগ নহয় সমানে ভাগ নহয় দুই বেছি হয় যে চ' এইটো আমি তিনিদি ভাগ কৰিব নোৱাৰি এইটো কি হ'ব আমাৰ এন্সাৰ যে এইটো আমি তিনিদি ভাগ কৰিব নোৱাৰি তিনিওটা সংখ্যা আমি তিনিদি ভাগ কৰিব পাৰি কিন্তু এইটো সংখ্যা আমি তিনিদি ভাগ কৰিব নোৱাৰি বুজিছা তেনেহ'লে এইটো হ'ব আমাৰ এন্সাৰ এইটো অল ডান আউট কৰি দিলোঁ বুজিছা এইখিনি আমাৰ আজিৰ শেষ হ'ল চ' আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে চ' এনেকুৱা পাৰ্ট বাই ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব আৰু এইটো আমাৰ ৰিজনিঙৰ প্ৰথম ক্লাছ হয় আৰু অকল ৰিজনিং নহয় ইয়াতে মেথছ আছে আৰু ইংলিছ আছে ইংলিছ গ্ৰামাৰ এইবিলাক পঢ়াম মই কিন্তু বাকী যোনবিলাক এছামিছ আছে এইবিলাক মই অলপ নপঢ়াওঁ সেইবিলাক আপোনালোকে এনেই পঢ়িলে পাই যাব বহুত ভাল ভাল কিতাপ আছে আমি সেইবিলাক আলোচনা কৰিম আশা কৰোঁ ভিডিঅ'টো চালে আপোনালোকে বহুত নতুন নতুন কনচেপ্টবিলাক আয়ত্ত কৰিব পাৰিব ছ' এইখিনিৰ পৰা আজিৰ ভিডিঅ'টো সামৰি সামৰণি মাৰিছোঁ ছ' আশা কৰোঁ যে নেক্সট ভিডিঅ'টো আপোনালোকক ভাল লাগিব ছ' লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'